চিন্তা চৰ্চা হৈ আছে দলংখনৰ বিষয়ে। ই আইডিয়া দিলে যেতিয়া হবই বাঁহ কাটিবলৈ আহিছো, মালিক ৰৈ আছে। বেকাখিনি দিছে যে মালিকে দিছে দেই। মালিকে দিছো, আমাৰ ৰিক্স নাই আকৌ কটাৰ পিছত। মই এডাল কাটিম দেই। ল ই বনাব ভিডিঅ আহ। নহয় এইটো চফা কৰি লৈছো। ঐ মাটি ফালে গলি ফালে গাঠা কাটে অনেকে অনেকে চিঙি দিলো গুড়ি এইখন দাহে অ এবাৰ জোখমা খাব নিলে ৰামই চলো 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 গুড়িটো কাটিব লাগিব, গুড়িটোৱে কাটিব নোৱাৰিলে পিংগুৱে হল গল যা ল এই তহঁতৰ চাৰিটা ঘাট খানোতে ইমান টাইম যে সোনকালে খান। ঠিকে আছে অকণমান ভিতৰলৈ আহিব আকৌ বাহিৰলৈ আহিব এয়া দলং বনা বন্ধা হৈ আছে। পুৰা ফাইনেলি দলং হৈ গৈছে আৰু, বিলাই আছে অলপ হেভিকে। দলংখন আগতে মানে ওপৰটো বনাই থোৱা আছিলে, এতিয়া ওপৰত লগাই দিয়া হ'ল, গাঁঠি দি আছে এজনে। সেইকেইটা দৰ্শক কাম বন নাই, সিহঁতৰ একদম মজাকৈ বনি গ'ল, চাওক কি মজা। ৱাও অলপ দেখা দলংখন মানে এইটো চাইডটো, এইটো যিটো ৰাইট চাইড এই চাইডটো অকণমান ডাউন, সেইকাৰণে এইজনে ইঞ্জিনিয়াৰ বাঁহ এটা কাটিব ক'লে বেকাকৈ কাটি আনিছে বাঁহটো, বেকা বাঁহ, সেইকাৰণে অকণমান বেকা দেই, অলপ পাহতে সাৱধান হ'ব। সাৱধান, নদীখন দ হোৱাৰ পৰা বহুত দিগদাৰ হয় দেই দলঙৰ কাৰণে। দলং হ'লে দিগদাৰ। নতুন দলঙত আহিছে ৰাইজ। অঁ
যাওঁ দেই টিংকু কি হৈছে পা ভাগো হে পা ভাগো বনাইছো না বাদ দাও এই কপিলে বেলে কথা পা কমা এদিন মটৰচাইকেল পেলাই দিব লৈ আহিছো এটো ভে আছো কেৱল লৈছে কিয় দলংত নেকি দলংখন এবাৰ চাব আহিছে ৰাইজ দলং হোৱা